So guys, itu kami basuh dulu. Itu bini le. Wah demi. Welcome back to my channel. My name is Chrissy and welcome to another vlog. So today I'm going to take a picnic. Yay! So it was again my last 2021 picnic, Nazanu. And happy belated Merry Christmas. So today I'm Christmas or dinner going to picnic. Khabole. And kud koi so itu ma apnal ko dekhayo chahiye thi ki maro majote ene ko ki koi dim. So itya ma apnal ko vlog pam gari. So bye bye. So guys, itya ami basar uthisu aru itya goi asu. Ama. Hi. বর্তমান বাস খালি হৈ আছে মানে আগত আমি ফার্স্ট ফার্স্ট হয় আৰু মানে আগত মানুহ আছে তেওঁলোকে ইয়াতে উঠিব আমি তেওঁলোকক এতিয়া তো তেতিয়াৰ পৰা এনেকুৱাকৈ গৈ আছোঁ কৈয়ে দিওঁ ক'ত যাওঁ আমি তো আমি গৈ আছোঁ চান্দুবিলৈ ব্লগটো অলপ দীঘল হ'ব পাৰে কিন্তু মানে কি তাতে বহুতেই এনেকুৱা ফান হ'ব সেইকাৰণে আপোনালোকে লাষ্টলৈকে চাই থাকিব তো আমার মানে দেরি হয়েছিল এই কারণে কিছুমান আমি গাড়িতে ব্রেকফাস্ট করে দিল ব্রেকফাস্টত আসলে বাটার জ্যাম ব্রেড আর এগ বয়ল গাইজ ফাইনেলি দুঘণ্টাৰ পিছত আমি আমাৰ মন্দিৰ পাই গৈছোঁ আৰু ইয়াতে আছে আৰু তাৰপিছত বা এইজনী এজনী বা আছে আৰু আপোনালোকে চাব ইয়াতে টিকলিজনী মই একদম কৈ আছিলোঁ কিবা পোজ দিয়াচোন আৰু চাবচোন কি ধুনীয়া ধুনীয়া পোজ দি আছিলে বাকী তাইৰ নাম মিষ্টু হয় বহুত কিউট নাম হয় ন চাবস্ক্ৰাইব কৰি দে অলপ পিছত মই ভাবিছোঁ যে ফিশিঙো কৰিম তো অলপ পিছত আমি ফিশিং কৰিবলৈ চাওঁ যাওঁনে আৰু ব'টিংটো কৰিমে 100% ব'টিং কৰিম कुछ बोलो तो आप भी हेलो गाइस ये मैं हूँ ये मेरी दीदी है ये मेरी दीदी है और यहाँ पर पार्टी हो रही है तो याते आयता जो नहीं बनाया सिले रबाब टेंगा मैंने बनाया मैंने सेलाया सिले रबाब टेंगा तो बहुत टेस्टी है सिले ताते अलम निम्बा खचोला धोनिया এণ্ড বাই দ্য ৱে কোনে কোনে ৰবাব টেঙা খাইছে মইতো বহুতবাৰে খাইছোঁ আৰু ইয়াতে অংকলজনে চিকেন পুৰি আছিলে তো ইয়াতে মানে এনেকুৱাকৈ চাউণ্ড ছিষ্টেম বজাব নিদিয়ে তো ইয়াতে কিছুমান মানুহে নিজৰ ঢোল আনি পেলাই মিউজিক বনাইছে আৰু মই আপোনালোকক সেইকাৰণে শুনোৱা নাই নহ'লে কপিৰাইট আহি যাব সেইকাৰণে শুনা নাই প্লিজ বেয়া নাপাব আৰু এতিয়া আমি ইয়াতে ব'টিং কৰিম Thank you.
গাইজ, ইয়াতে মই আপোনালোকক এটা বস্তু দেখাম। তো আপোনালোকে পানীৰ তলত কিবা বস্তু দেখি আছেনে? এইবোৰক খেলুৱৈ বুলি কয় আৰু নামটো মোৰ মানে কি ভালকৈ মনত নাই, কিন্তু মানে চাওকচোন কেনেকুৱা ধুনীয়া লাগিছে। কেনেকুৱা লাগিল আপোনালোকৰ এই ব্লগটো প্লিজ মোক কমেণ্ট কৰি জনাব। এণ্ড পুৰাটো প্ৰপাৰ ব্লগ হোৱা নাই, আৰু যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰি দিব, আৰু মোৰ চেনেল নিউ হয় বা মোৰ ভিডিঅ'জবোৰ চাই ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব। আৰু কিবা যদি ভিডিঅ' ছাজেশ্যন আছে বা এই ভিডিঅ'টোৰ আপোনালোকৰ কোনটো পাৰ্ট বেছি ভাল লাগিছে সেইটো আপোনালোকে কমেণ্টো কৰি দিব পাৰে। এণ্ড নেক্সটো এটা চাগে আনবক্সিং ভিডিঅ' হ'ব, আৰু তাৰপিছত এটা চেলেঞ্জ ভিডিঅ' আহিব, সেইকাৰণে ষ্টে টিউন। যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি পেলাই ওচৰত থকা বেলৰ নিচিনা আইকন আহিব, সেইটোত ক্লিক কৰি পেলাই অলত থৈ দিব, তেতিয়া আপোনালোকে সেই দুটাৰ মানে ন'টিফিকেশ্যন পাই থাকিব, বা এনেই ছাবস্ক্ৰাইব কৰি থৈ দিলেও হৈ যাব, আপোনালোকৰ তাতে ন'টিফিকেশ্যন আহিব। তো মই আপোনালোকক লগ পাম নেক্সট ভিডিঅ'ত। টিল দেন টেক কেয়াৰ এণ্ড বাই।